গাইজ, কি খবর সকলোৰে? আশা কৰোঁ সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। মোৰ চেনেল ৰেখা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ এটা সৰু টিপছ লৈ আহিছোঁ বোৱাৰীসকলৰ কাৰণে অলপ সুবিধা হ'ব, যিহেতু আমাৰ সদায় ব্যৱহাৰ হয় বস্তুটো। মই নামটো নকওঁ, আপোনালোকে ভিডিঅ'টো চালে গম পাব মই কি ভাল বস্তু এটা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। তেনেহ'লে দেৰি নকৰি আহকচোন, মইনো আপোনালোকক কি টিপছ দিওঁ চাই লওঁ ভিডিঅ'টো। এয়া দেখিছে নহয়, এইটো হ'ল মোৰ এটা লিকুইড সেন্দুৰৰ বটল, আগৰে মানে আছিলে, শেষ হৈছে, মই এইটো ৰাখি থৈ দিছিলোঁ। তাৰপিছত এয়া গোলাপজল লাগিব আমাক, আৰু এয়া সেন্দুৰ, এয়া মোৰ ব্যৱহাৰ কৰা সেন্দুৰ। এইখিনি আমি তিনিটা বস্তুৰে আমি ইয়াতে সেন্দুৰখিনি কাগজৰে ইয়াতে সুমাই ল'ম, আৰু আমি লিকুইড সেন্দুৰ বনাম। এয়া মই এইখিনি কাগজত ঢালি ল'লোঁ, তাৰপিছত এখন সৰু টুকুৰা কাগজেৰে ইয়াতে মই সুমাই লৈছোঁ সেন্দুৰখিনি ভালদৰে। এয়া সেন্দুৰখিনি এনেকৈ সুমাই ল'ব লাগিব। এয়া ভালদৰে গোটেইখিনি এনেকৈ সুমাই ল'ব লাগিব। মই সোমাই লৈ আছোঁ সেন্দুৰখিনি, হৈ গ'ল মোৰ, গোটেইখিনি সোমাই ল'লোঁ মই। তাৰপিছত ইয়াতে গোলাপজল দি লৈছোঁ, বেছি দিব নালাগে নহ'লে ভাল নহ'ব। এয়া এনেকৈ অকণমান দি কেনে এনেকৈ গুলি ল'ব লাগিব, এনেকৈছে নহয়, হাতেৰে ভালদৰে এনেকৈ টেপটেপাই দি মোহাৰি দিব লাগিব, তেতিয়াহে ভালদৰে মিহলি হৈ যাব। যিমান পাৰে আপোনালোকে এনেকৈ কৰিব। এয়া দেখিছে নহয় কি ধুনীয়া কালাৰ হৈছে। এয়া এইখিনি আকৌ শুকাই যাব, দেখিছে কি ধুনীয়া হৈছে। এনেকৈ আমি ঘৰতে বনাই কেনে আমি ব্যৱহাৰ কৰিব পাৰোঁ। আপোনালোকে যদি ভাল পায় এনেকৈ এবাৰ কৰি চাবচোন কেনেকুৱা পায়। ভিডিঅ'টো নিশ্চয় ভাল পাইছে, যিসকলে নাজানে তেনেকৈ বনাই কেনে ঘৰত ব্যৱহাৰ কৰিব পাৰিব আপোনালোকে। ময়ো ব্যৱহাৰ কৰি আছোঁ, বহুত ভাল এয়া ময়ো লৈছোঁ, মই এনেকৈ বনায়ে লৈ আছোঁ। যিহেতু লকডাউন চলি আছে, দোকানত এনেকৈ যাব নোৱাৰি, আমাৰতো সদায় ব্যৱহাৰ হৈয়ে থাকে, সেইবাবে মই ঘৰতে ব্যৱহাৰ বনাই কেনে ব্যৱহাৰ কৰি আছোঁ। আপোনালোকেও এনেকৈ বনাই কেনে ব্যৱহাৰ কৰিব পাৰিব, বহুত ভাল হয়। যিহেতু আমি লোকেটে ব্যৱহাৰ কৰোঁ, সেইবাবে ঘৰতে বনোৱাটো আৰু ভাল, সেইবাবে আপোনালোকে এনেকৈ বনাই কেনে ব্যৱহাৰ কৰিব পাৰিব। আৰু এটা কথা কওঁ, মই আজি মেখেলা চাদৰ পিন্ধিছোঁ, দেখিছে নহয়, এইখন মই নিজে গুঠি লৈছোঁ, দেখিছে নহয় কেনেকুৱা লাগিছে বাৰু। মই নিজে মোৰ আইডিয়া মতে মই নিজে গুঠি লৈছোঁ, ভাল লাগিলে কমেণ্ট কৰিবচোন। নাজানো ভালদৰে, কিন্তু শিকি আছোঁ, নিজে নিজে শিকি আছোঁ, আৰু যিখিনি পাৰোঁ চেষ্টা কৰোঁ। সেইবাবে আপোনালোকক ভাবিলোঁ আজি দেখাই লওঁ। মই ভিডিঅ' কৰা নাই আগত, আৰু যদি মই এনেকৈ গোঁঠোঁ আপোনালোকক ভিডিঅ' কৰি দেখাম। সেয়া দেখিছে, এয়া দেখিছে নহয় কি ধুনীয়া হৈছে, মোৰ কিন্তু বহুত ভাল লাগিছে। আপোনালোকক কেনেকুৱা লাগিছে জনাব। সেয়াই আৰু আজিলৈ এইখিনিয়ে, আৰু যদি নতুন আইডিয়া মই কিবা পাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আজিলৈ সামৰিছোঁ, বাই বাই।